মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ অধ্যায় বাৰ বিদ্যুৎ ইলেক্ট্ৰিচিটি। ইয়াৰ যিমানবিলাক ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন আছে গোটেইবিলাক মই আলোচনা কৰিম। তো তোমালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণকৈ দেখিবা, নহ'লে ভালকৈ বুজি নাপাবা। তো আৰম্ভ কৰিছোঁ। ইয়াৰ প্ৰথম কোৱেশ্যনটো হ'ল, এটা বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা? ইয়াৰ উত্তৰটো হ'ব, বৈদ্যুতিক প্ৰবাহৰ হ্ৰদ বৈ যাব পৰা বিদ্যুৎ পৰিবাহী তাঁৰেৰে সংযোগ কৰা এটা সঁজুলিক বৈদ্যুতিক বৰ্তনী বোলে। দ্বিতীয় নম্বৰ কোৱেশ্যনটো হ'ল, দুই নম্বৰ কোৱেশ্যনটো, বিদ্যুৎ প্ৰবাহ কাক বোলে, ইয়াৰ এছআই একক কি? ইয়াৰ উত্তৰটো হ'ল, কোনো পৰিবাহীৰ মাজেৰে আদানৰ সতৰ হাৰক বিদ্যুৎ প্ৰবাহ বোলে। ইয়াৰ এছআই একক হ'ল এম্পিয়াৰ। ইয়াক কি দি বুজোৱা হয়? আই দিয়ে বুজোৱা হয়, প্ৰবাহৰ একক এম্পিয়াৰ। তিনি নম্বৰটো হ'ল, দুটা বিন্দুৰ মাজৰ বিভৱবেগ অন ভি বুলিলে কি বুজা? ইয়াৰ উত্তৰটো হ'ব, দুটা বিন্দুৰ মাজৰ বিভৱবেগ অন ভি মানে হ'ল, এটা বিন্দুৰ পৰা আনটো বিন্দুলৈ এক কুলম আধান স্থানান্তৰ কৰোঁতে ওৱান জুল পৰিমাণৰ কাৰ্য কৰিব লগা হয়। চাৰি নম্বৰ কোৱেশ্যনটো হ'ল, পৰিবাহীত বিভৱবেদ বৰ্দাই ৰখা এটাৰ সঁজুলি এটাৰ নাম লিখা। এইটো হ'ব বেটাৰী বা বিদ্যুৎ কক। পৰিবাহীত কি কৰোঁ, বিদ্যুৎ সদায় চালিত ৰাখিব পাৰোঁ, কি দি? আমি বিদ্যুৎ কক দি বা বেটাৰী দি। বৈদ্যুতিক আধানৰ এছ আই একক কি? এইটো হ'ল, বৈদ্যুতিক আধানৰ এছ আই একক হ'ল কুলম। তো আধান আমি কি দিয়ে বুজাওঁ? আধানটো আমি কিউৰে বুজাওঁ, আৰু ইয়াৰ এককটো হ'ল কুলম। বিভৱভেদ কাক বোলে, ইয়াৰ এছ আই একক কি? তো উত্তৰটো হ'ল, প্ৰবাহযুক্ত বিদ্যুৎ বৰ্তনী এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ একক আধান এটা নিয়তে কৰা কাৰ্যকে দুটা বিন্দুৰ মাজৰ বিভৱভেদ বোলে। ইয়াৰ এছ আই একক হ'ল ভল্ট। নেক্সট কোৱেশ্যন, তাপীয় ক্ৰিয়াৰ জুলৰ সূত্ৰটো লিখা। এইটো তোমালোকৰ প্ৰায় আহি থাকে, একদম ভালকৈ চাবা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট বুলি মই লিখি দিছোঁ। ইয়াত কি আছে, এইচ ইজিকেল টু আই স্কুৱেৰ হ'ব এইটো, এইচ ইজিকেল টু আই স্কুৱেৰ আৰ টি। ৰোধক এটাত উৎপন্ন হোৱা তাপ প্ৰবাহ আয়ৰ সমানুপাতিক, প্ৰবাহৰ বাবে হোৱা ৰোধ আৰৰ সমানুপাতিক, আৰু প্ৰয়োজনীয় সময়টিৰ সমানুপাতিক। নেক্সট কোৱেশ্যন, এইটো তোমালোকৰ বহুত ভেৰি ভেৰি ইম্পৰ্টেণ্ট, প্ৰায় আহি থাকে, সকলো চনতে আহিছিল ফাইনেলৰ ইয়াৰত। তো দেখা, পৰিবাহী ৰোধ কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে? তো পৰিবাহী ৰোধ কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰিব? নাম্বাৰ ওৱানত আছে, পৰিবাহী ৰোধ, পৰিবাহীৰ দৈৰ্ঘ্য, পৰিবাহীৰ পথচ্ছেদৰ কালি, পৰিবাহীৰ উষ্ণতা, আৰু পৰিবাহী ডালত থকা পদাৰ্থৰ গুণাগুণৰ ওপৰত নিৰ্ভৰ কৰিব। নয় নম্বৰ কোৱেশ্যনটো দিছে, বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক কি? বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক হ'ল কিলো ৱাট ঘণ্টা। এইটোক আমি কি লিখিব পাৰোঁ? কে এইচ ডব্লিউ, কিলো ৱাট ঘণ্টা বুলি লিখিব পাৰোঁ। তো ইয়াত কেইটামান মই গণিত লিখি দিছোঁ, এইটো বহুতেই ইম্পৰ্টেণ্ট হয়। এইটো চোৱা, এক কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা। তো সমাধানটো চোৱা, এটা ইলেক্ট্ৰনৰ আধানৰ মান কিমান আছে? 1.6 × 10⁻¹⁹ কুলম। এক চিৰে বুজোৱা হয়, মুঠ আধানৰ পৰিমাণ কিউ ইজিকেল টু কি? 1 কুলম। এইটো আমাক
গণনা করিব লাগে। তো আমি ইলেকট্রনৰ সংখ্যা যদি এন ধরো, তে আমি কি লিখিব পাৰো, এন ইনটু 1.6 ইনটু 10^-19 কুলম। তো এন ইজ ইকুয়াল টু 1c ডিভাইড বাই 1 ইনটু 10^-19 কুলম। তো এইটো -10^19ক যদি আমি ওপৰত দিওঁ, +10^19 হৈ যাব, ডিভাইড বাই 1.6। এইটো ডিভাইড কৰিলে কেনেকুৱা হ'ব, 6.25 ইনটু 10^18। নেক্সট কোৱেশ্যনটো হ'ল, 12 ভল্ট বিভৱ বেদৰ দুটা বিন্দুৰ মাজেৰে 2 কুলম আধান চালিত কৰোঁতে কিমান কাৰ্য কৰিব লাগিব। তো আমাক ৱাৰ্ক দিছে, তো আমি জানো কি ৱাৰ্ক ডব্লিউৰে বুজোৱা হয়, আৰু ডব্লিউ ইজ ইকুৱেল টু ভি ইনটু আধানৰ মান হ'ল কিউ। এইটোৰে আমি যদি পূৰণ কৰোঁ তেনেহ'লে কি হ'ব, কাৰ্যটো হৈ যাব। তো ইয়াত লিখিছোঁ কি, 12 ভল্ট বিভৱ বেদৰ দুটা বিন্দুৰ মাজেৰে 2 কুলম আধান চালিত কৰোঁতে 24 জুল কাৰ্য কৰিব লাগিব। তো গতিকে এইখিনি আছিল। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে, তোমালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি দিবা। থেংকছ ফৰ ৱাচিং।